আপোনালোকে জানেনে ইণ্ডিয়াৰ কেপিটেল কি? নিশ্চয় জানে, নিউ দিল্লী। কিন্তু আপোনালোকে জানেনে 1858ত এলাহাবাদৰ বৰ্তমান যাৰ নাম পৰাগৰাজ, সেই ঠাইখনে এদিনৰ বাবে ইণ্ডিয়াৰ কেপিটেল হৈছিল? হয়তো বহুত কম লোকে জানে। আজি এনেকুৱা কিছুমান ফেক্ট লৈ মই আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁ, তেনেহ'লে ভিডিঅ'টো সম্পূৰ্ণলৈকে চাব। নমস্কাৰ বন্ধু বান্ধৱসকল, মই কাশ্মীৰ ৰাজখোৱা আৰু আপোনালোকে চাই আছে নগাঁওগাঁও কাশ্মীৰ। তেনেহ'লে বেছি দেৰি নকৰোঁ, আজি আমাৰ ফেক্টটি জানি আহোঁ জানো আহক। ছালৰ কাৰণে চাবোন আৰু চুলিৰ কাৰণে শ্বেম্পু কিয়? দুয়োটাৰ ৰিজাল্টটো এটাই হয়। তেনেহ'লে আমি চুলিৰ কাৰণে শ্বেম্পু আৰু ছালৰ কাৰণে চাবোন কিয় ইউজ কৰোঁ, ইয়াৰ মাজৰ পাৰ্থক্য কি? আমি যদি ইয়াৰ হিষ্ট্ৰি জানিব যাওঁ, তেনেহ'লে চাবোন শ্বেম্পুতকৈ বহুত আগত আহিছে। কিন্তু ফেক্টটো হ'ল, যদি চাবোন আপুনি চুলিত ইউজ কৰে, তেনেহ'লে চুলিখিনি বেছিয়ে ইনটেন্স হৈ যাব চুলিৰ বাবে। এক্সাম্পল হিচাপে যদি মই আপোনালোকক কওঁ, যদি আপোনালোকক 10 ভল্ট লাগে আৰু আপোনালোকে যদি তাত 100 ভল্ট বা 200 ভল্ট দিয়ে, তেতিয়াহ'লে কাৰেণ্টৰ কাৰণে কাৰেণ্টটো শ্বৰ্ট চাৰ্কিং হ'ব পাৰে, নহ'লে আপোনালোকৰ কিবা ক্ষতি সাধন কৰিব পাৰে। যি কি নহওক, আগৰ সময়ত যিসকল লোক আছিল তেওঁলোকে চাবোনেই চুলিত ইউজ কৰিছিল। কিন্তু লাহে লাহে শ্বেম্পুৰ ৰিকুৱাৰমেণ্টবোৰ তেওঁলোকে বুজি পালে। আৰু ইয়াৰ কাৰণ হ'ল, ইয়াৰ যিটো অৰিজিনেল ফেক্ট হয় সেইটো হৈছে, চুলি নন লিভিং হয়, চুলিখিনি জীয়াই থকা নাই, ই লিভিঙৰ এটা পাৰ্ট হয়, নিজে লিভিং নহয়। কিন্তু আমাৰ যিটো স্কিন আছে সেইটো লিভিং হয়, অৰ্থাৎ স্কিনটো জীয়াই আছে। সেইবাবে দুয়োটাৰ বাবে আমি বেলেগ বেলেগ বস্তু ইউজ কৰোঁ, অৰ্থাৎ চুলিৰ বাবে শ্বেম্পু আৰু ছালৰ বাবে আমি চাবোন ইউজ কৰোঁ। বন্ধু বান্ধৱসকল, আজি ভিডিঅ'টি ইমানেই আছিল। যদি ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব এণ্ড শ্বেয়াৰ কৰিব, লগতে চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব। ছাবস্ক্ৰাইব কৰি ওচৰত থকা বেল আইকনটো দবাই দিব। তেনেহ'লে আজিলৈ ইমানেই। ধন্যবাদ। জয় আই অসম।